পাঠ্যপুথিৰ শিক্ষাৰ লগতে ব্যৱহাৰিক আৰু বৃত্তিমূলক শিক্ষাও ছাত্ৰ ছাত্ৰীৰ এক অপৰিহাৰ্য অংগ নতুন শিক্ষানীতিও এই বিষয়টোৰ ওপৰত যথেষ্ট গুৰুত্ব আৰোপ কৰিছে আৰু এই উদ্দেশ্য হাতত লৈ অক্সৰ ফাউণ্ডেশ্যন নামৰ এটা স্বেচ্ছাসেৱী অনুষ্ঠানে শোণিতপুৰ জিলাৰ উলুবাৰী উচ্চতৰ মাধ্যমিক বিদ্যালয়ত পোন্ধৰ দিনীয়া গ্ৰীষ্মকালীন কৰ্মশালা আয়োজন কৰিছিল আৰু আজি ইয়াৰ সামৰণি পৰিছে ছাত্ৰ ছাত্ৰীৰ মাজত ব্যৱহাৰিক আৰু বৃত্তিমূলক শিক্ষাৰ যি প্ৰশিক্ষণ প্ৰদান কৰিছে এই অক্সৰ ফাউণ্ডেশ্যন নামৰ স্বেচ্ছাসেৱী অনুষ্ঠানটোৱে ইয়াত বিশেষকৈ ছাত্ৰ ছাত্ৰীসকলৰ মাজত কাঠ বাঁহ বেতৰ যিসমূহ আচবাব তৈয়াৰ কৰাৰ প্ৰশিক্ষণৰ লগতে বিভিন্ন ধৰণৰ যি প্ৰশিক্ষণ এই প্ৰশিক্ষণ প্ৰদান কৰা হৈছে এই কৰ্মশালাত আৰু মই যি যিহেতু তেওঁলোকৰ আজি সামৰণি অনুষ্ঠান পোনে পোনে সেই দৃশ্যাংশ দেখুৱাম এই কৰ্মশালাৰ জৰিয়তে ছাত্ৰ ছাত্ৰীসকলে নিজ হাতে তৈয়াৰ কৰিছে বিভিন্ন ধৰণৰ বাঁহ বেত আৰু কাঠৰ যিসমূহ আচবাব এইসমূহ

যি ছাত্ৰ ছাত্ৰীসকলে ব্যৱহাৰিক আৰু বৃত্তিমূলক যি কৰ্মশালা আয়োজন কৰা হৈছিল এই কৰ্মশালাত ছাত্ৰ ছাত্ৰীসকলে এনেধৰণে নিজ হাতেৰে এইসমূহ তৈয়াৰ কৰিছে দেখা গৈছে যে যিসকল ছাত্ৰ ছাত্ৰী আছে ছাত্ৰ ছাত্ৰীসকলে কেৱল চাকৰিমুখী শিক্ষাৰ ওপৰতে নিৰ্ভৰশীল কিন্তু শেহতীয়াকৈ ৰাষ্ট্ৰীয় যি নতুন শিক্ষানীতি এই নতুন শিক্ষানীতিৰ অধীনত যথেষ্ট গুৰুত্ব আৰোপ কৰা হৈছে ছাত্ৰ ছাত্ৰীসকলৰ ব্যৱহাৰিক আৰু বৃত্তিমূলক শিক্ষাৰ ওপৰত এই উদ্য হাতত লৈ অক্সৰ ফাউণ্ডেশ্যন নামৰ এটা স্বেচ্ছাসেৱী অনুষ্ঠানে শোণিতপুৰ জিলাৰ উলুবাৰীৰ উচ্চতৰ মাধ্যমিক বিদ্যালয়ত পোন্ধৰ দিনীয়া গ্ৰীষ্মকালীন কৰ্মশালা আয়োজন কৰিছিল আৰু এই কৰ্মশালাত ছাত্ৰ ছাত্ৰীসকলৰ সঁহাৰি লাভ কৰিছে আৰু এনেধৰণে ছাত্ৰ ছাত্ৰীসকলে এই কৰ্মশালাৰ জৰিয়তে বাঁহ আৰু কাঠৰ বিভিন্ন যিসমূহ আচবাব এই আচবাব তৈয়াৰ কৰাৰ যি প্ৰশিক্ষণ এই প্ৰশিক্ষণ প্ৰদান কৰা হৈছিল আৰু ছাত্ৰ ছাত্ৰীসকলে নিজ হাতে এনেধৰণে তৈয়াৰ কৰিছে ইয়াৰ উপৰিও বিভিন্ন ধৰণৰ যি জনগোষ্ঠীয় নৃত্য ইয়াতে প্ৰশিক্ষণ দিয়া হৈছে ছাত্ৰ ছাত্ৰীসকলক মই কথা পাতিম উলুবাৰী উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ অধ্যক্ষ আছে তেখেতৰ সৈতে কি ক'ম হয় যে যোৱা এক জুলাইৰ পৰা অক্সৰ ফাউণ্ডেশ্যনে আমাৰ উলুবাৰী উচ্চ মাধ্যমিক বিদ্যালয়ত এটি গ্ৰীষ্মকালীন শিবিৰৰ আয়োজন কৰিছে সপ্তম আৰু অষ্টম শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীসকলক এই গ্ৰীষ্মকালীন যিখিনি বন্ধ সেই বন্ধৰ দিনকেইটাত তেখেতসকলে নৃত্য গীত গীতৰ লগতে তেখেতসকলে কাঠৰ কাম বাঁহৰ কাম বা অন্যান্য যিসমূহ আছে যোগ বা এনেকুৱা ধৰণে বিভিন্ন প্ৰশিক্ষণ দিছে অভিজ্ঞ ব্যক্তিৰ সহায়ত আৰু এই যিসমূহ কাৰ্যসূচী তেখেতসকলে লৈছে এই গ গ্ৰীষ্ম বন্ধৰ দিনকেইটাত সেয়া যথেষ্ট আকৰ্ষণীয় হৈছে ছাত্ৰ ছাত্ৰীসকলে যথেষ্ট আমোদ লাভ কৰিছে আৰু তেখেতসকলে খুব মনোযোগেৰে এই কামসমূহত অংশগ্ৰহণ কৰিছে আৰু নিজে নিজৰ হাতত যি প্ৰতিভা লুকাই আছে সেই প্ৰতিভাৰে তেখেতসকলে নিজেই বাঁহৰ বা কাঠৰ বিভিন্ন সা সামগ্ৰী তৈয়াৰ কৰি আজি আমাৰ ইয়াত প্ৰদৰ্শনীত তেখেতসকলে প্ৰদৰ্শন কৰিছে গতিকে আমি অক্সৰ ফাউণ্ডেশ্যনৰ ওচৰত কৃতজ্ঞ তেখেতসকলে ইমান ধুনীয়া এটা প্লেটফৰ্ম প্ৰদান কৰিছে ছাত্ৰ ছাত্ৰীসকলৰ যি প্ৰতিভা সেই প্ৰতিভা বিকশিত কৰাত তেখেতসকলে যথেষ্ট সহযোগিতা আগবঢ়াইছে আৰু ছাত্ৰ ছাত্ৰীসকলক অনুপ্ৰাণিত কৰিছে আমি অক্সৰ ফাউণ্ডেশ্যনক বিদ্যালয়ৰ তৰফৰ পৰা আন্তৰিক ধন্যবাদ জ্ঞাপন কৰিছোঁ কি ক'ব পাঠ্যপুথিৰ শিক্ষাই আচলতে ছাত্ৰসকলৰ পৰিপূৰ্ণ নহয় হয় বিষয়টো কেনেকৈ নতুন যি শিক্ষানীতি বা নতুন শিক্ষা বুলিয়েই নহয় শিক্ষাৰ যিটো অৰ্থ সেইটো হ'ল অল ৰাউণ্ড ডেভেলপমেণ্ট এগৰাকী ছাত্ৰ বা ছাত্ৰীক প্ৰতিটো দিশতে যাতে আগবঢ়াই লৈ যাব পৰা যায় আৰু ছাত্ৰ ছাত্ৰীৰ ভিতৰত সুপ্ত হৈ থকা যি প্ৰতিভা সেই প্ৰতিভা বিকাশ কৰি তেখেতসকলে যাতে ভৱিষ্যতে প্ৰতিষ্ঠিত হ'ব পাৰে বা নিজকে স্থাপন কৰিব পাৰে সমাজত বা নিজৰ কাৰণে সমাজৰ কাৰণে কিবা এটা কৰিব পাৰে সেয়াহে আটাইতকৈ বেছি জৰুৰী কথা আৰু এই ক্ষেত্ৰত অক্সৰ ফাউণ্ডেশ্যনে সেই যি দৰ্শন সেই দৰ্শনটোৰেই তেখেতসকলে ইয়াত কাম বন আৰম্ভ কৰিছে আৰু আমি খুবেই সৌভাগ্যৱান বুলি ভাবোঁ মাত্ৰ কেইখনমান বিদ্যালয়তহে তেখেতসকলে কাম কৰিছে আৰু তাৰ ভিতৰত আমাৰ বিদ্যালয়খনো তেখেতসকলে বাছি লৈছে তাৰ কাৰণে আমি পুনৰবাৰ তেখেতসকললৈ আন্তৰিক ধন্যবাদ জ্ঞাপন কৰিছোঁ নিশ্চয়কৈ আপুনি অক্সৰ ফাউণ্ডেশ্যনৰ এগৰাকী কি ক'ব হয় আজিৰ এই দিনটোত আমি একচুৱেলি খুবেই আনন্দিত যে ল'ৰা ছোৱালীসকলক আমি যদিও খুব কম সময় পাইছিলোঁ পোন্ধৰ দিনৰ একচুৱেলী দিনটোত দিনকেইটাত বহুত চমু দিন এই চমু দিনকেইটাত এই গোটেইখিনি কাম আমি নিজে আচৰিত হৈছোঁ যে ল'ৰা ছোৱালীয়ে ইমান হেঁপাহেৰে আপোনাৰ পঢ়া শুনাৰ পাছতো খেলিবলৈ বা বাঁহৰ কাম কৰিবলৈ বা কাঠৰ কাম কৰিবলৈ আগ্ৰহী আৰু লাষ্টৰ কেইদিনটো এনেকুৱা হৈছে যে আপোনাৰ সাতদিন বা পাঁচদিনমান যোৱাৰ পাছত তেওঁলোকে ঘৰলৈ ঘূৰি যাব নিবিচাৰে মানে আমি মৰ্ণিং আপোনাৰ এইট থাৰ্টি মানত এচেম্বলি আৰম্ভ কৰোঁ তাৰপাছত তেওঁলোকৰ শ্বেয়াৰিং থাকে মহলোকৰ বাণী বা নানা ধৰণৰ কিছুমান বিষয়বস্তু লয় তাৰপাছত যেতিয়া তেওঁলোকৰ ইংলিছ অসমীয়া আৰু মেথছৰ এফেলেণ্ট ক্লাছ হয় মানে ফাউণ্ডেশ্যন লিটাৰেচিয়াৰ নিউমেচন যোনখিনি চিট আমি দিওঁ দিয়াৰ পাছত তেওঁলোকে খেলা ধূলা কৰে কোনোবাই ফুটবল খেলিবলৈ যায় কোনোবাই কাঠৰ যোনখিনি ইণ্টাৰেষ্টে তেওঁলোকে কাঠৰ কাম শিকে বাঁহৰ যোনখিনি ট্ৰেইনৰ ভকেচনেল বেম্বোক্ৰাফ্ট ট্ৰেইনাৰ তেওঁলোকে বাঁহৰ কাম শিকায় ছোৱালীখিনিয়ে আপোনাৰ বেলেগ বেলেগ আৰ্ট এণ্ড ক্ৰাফ্টৰ বস্তুলৈ বহি যায় তেওঁলোকে নিজৰ কিবা কিবি কাৰে আৰু যেতিয়া আমি পোন্ধৰ দিনত আহি পেলাই উপনীত হৈছোঁ আমি দেখিছোঁ যে তেওঁলোকৰ মাজত অনেক কিছু ধৰণৰ মানে বস্তু লুকাই আছে আৰু আমি গম পালোঁ যে ইয়াৰে দুই এজন ল'ৰা ছোৱালীয়ে কুলি কেইটাকখিনি মাতো উলিয়াব পাৰে আপুনি বিশ্বাসেই নকৰিব যে সেইকেইটা সঁচাকৈ কুলি নে চৰাই নে নে মানুহ হয় দ্বিতীয় কথা তাৰপাছতে গান গোৱাৰো কিছুমান প্ৰতিভা ওলাইছে তাৰপাছত আপোনাৰ যোগা প্ৰদৰ্শন কৰোঁতে কিছুমান প্ৰতিভা ওলাইছে বহুত ফ্লেক্সিবিলিটি ওলাইছে তো ইয়াৰ পৰা আমি জানিব পাৰিছোঁ যে গ্ৰীষ্মকালীন শিবিৰটোত পঢ়া শুনাৰ লগতে যেতিয়া আমি বাকী বস্তুখিনিৰ অপশ্যন দিছোঁ তেওঁলোকৰ মাজৰ প্ৰতিভাবিলাক বিকশিত হৈছে আৰু এইখিনি কৰিবলৈ আমাক উলুবাৰী উচ্চতৰ মাধ্যমিক বিদ্যালয়ত প্ৰধান শিক্ষক মহোদয়ে যথেষ্টখিনি সহায় জনাইছে নিশ্চিতকৈ এক আচলতে ইতিবাচক পদক্ষেপ যিহেতু পাঠ্যপুথিৰ শিক্ষাই ছাত্ৰ ছাত্ৰীসকলৰ সম্পূৰ্ণ হ'ব নোৱাৰে বৃত্তিমূলক আৰু ব্যৱহাৰিক শিক্ষাও ছাত্ৰ ছাত্ৰীসকলৰ এক অপৰিহাৰ্য অংগ এই উদ্দেশ্য হাতত লৈ অক্সাৰ্ড ফাউণ্ডেশ্যন নামৰ এটা স্বেচ্ছা স্বেচ্ছাসেৱী সংগঠনে কাম কৰি আহিছে আৰু ইয়াৰ অংশৰূপে আজি শোণিতপুৰ জিলাৰ উলুবাৰী উচ্চতৰ মাধ্যমিক বিদ্যালয়ত পোন্ধৰ দিনীয়া আজি গ্ৰীষ্মকালীন কৰ্মশালা আয়োজন কৰিছিল আৰু আজি এই কৰ্মশালাৰ সামৰণি পৰিছে